এইটো চামাৰ চক আমাৰ কাৰণে। এতিয়া আপোনালোকক মই কেইটামান লেহেংগা দেখাওঁ, এইযোৰ চাওক এইটো কোনোবাই যদি য়েল্ল' ভাল পায় এখন শাড়ী য়েল্ল' শাড়ী ল'ব পাৰে দেই, চাওক ইমান ব্লু, এইটো বৰ ধুনীয়া দেই। হাই এভৰিওৱান, কি খবৰ? নিশ্চয় ভালে আছে। মই শিৱানী, আজি অন্য দিনাৰ দৰে এটা নতুন ভিডিঅ'লৈ আপোনালোকক মোৰ চেনেললৈ স্বাগতম জনাইছোঁ। আৰু ইমান বেছি গৰম পৰিছে বাহিৰত যে কি ৰ'দ, আৰু গৰম হ'ল বুলি যিকোনো বিয়া বা যিকোনো ফাংচন এটেণ্ড নকৰাকৈ জানো আপোনালোক থাকিব পাৰিব? নিশ্চয় নোৱাৰে। আৰু বিয়া বা যিকোনো ফাংচন এটেণ্ড কৰিবলৈ হ'লে প্ৰথমতে আমাৰ মনলৈ কি আহে, বিশেষকৈ মহিলাসকলৰ কাপোৰ কি পিন্ধিম? আজি মই আপোনালোকৰ ওচৰলৈ লৈ আহিছোঁ সেই সমস্যাৰ সমাধান। মই আজি আপোনালোকৰ ওচৰলৈ লৈ আহিছোঁ এটা ডিজাইনাৰ ব্লগ, আৰু য'ত আপোনালোকে পাব ধুনীয়া ধুনীয়া গৰমত পিন্ধিব পৰা শাড়ী, আৰু কইনাই সংগীত আৰু মেহেন্দেত পিন্ধিব পৰা লেহেংগা, আৰু তাৰোপৰি আপোনালোকে দেখিবলৈ পাব দৰাৰ কাৰণেও কালেকশ্যন। গতিকে দেৰি নকৰি মোৰ ভিডিঅ'টোৰ মাজলৈ সোমাই যাওঁ আহক। মই চিৰঞ্জীৱী ভাৱৰ কেইবাটাও পাৰ্ট দিছোঁ দীঘল হয় কাৰণে। আপোনালোকক এড্ৰেছটো পুনৰ কৈ দিছোঁ, কাহিলিপাৰা বাছ ষ্টপৰ ওচৰত 249 হাউচ নাম্বাৰ, একেবাৰে টপ ফ্ল'ৰ। এবাৰ ভিজিট কৰিব, বহুত ধুনীয়া ধুনীয়া আছে। আজি মই কিন্তু দৰাৰ কাৰণে দেখুৱাম দেই, ভিডিঅ'টোৰ শেষলৈকে থাকিব। তুমিতো কটন শাড়ীও বনোৱা ন? হয়, শাড়ীটো থাকে। শাড়ী বনাইছোঁ এতিয়া আমাৰ অসমীয়াসকলে মানে কালাৰটো বহুত ধুনীয়া দেই। কোনোবাই যদি য়েল্ল' ভাল পায় এখন শাড়ী য়েল্ল' শাড়ী ল'ব পাৰে দেই, চাওক ইমান ধুনীয়া আৰু একদম মিহি কপাহী সূতা, বহুত ধুনীয়া, বহুত ধুনীয়া কিন্তু দেই, হেণ্ডমেড, বহুত ধুনীয়া মিহি, আৰু কাপোৰ কালাৰ কম্বিনেশ্যন বহুত ধুনীয়া লাগিছে। আপুনি পিন্ধিলে মেখেলা চাদৰ পিন্ধিছেনে শাড়ী পিন্ধিছেনে একদম ধৰিব নোৱাৰে ন? সম্পূৰ্ণ শাড়ী, গৰমত পিন্ধিবলৈ বহুত কমফৰ্টেবল হ'ব। বহুত কমফৰ্টেবল। আৰু ব্লেক এখনো দেখিছোঁ, ৰয়েল ব্লু, এইটো বৰ ধুনীয়া দেই। এই শাড়ীখন চাওক আপুনি, দেখিছেনে এই শাড়ীখন ইমান ধুনীয়া ৰয়েল ব্লু, আৰু একদম এইটো ট্ৰেডিচনেল হেৰিয়াত বনোৱা হৈছে ন, এইটো গছমেৰী ডিজাইন, এইটো চাওক ইমান ধুনীয়া, বহুত ধুনীয়া লাগিছে দেই। আৰু এইটো চাওক, এইটো হৈছে আচলটো, বৰ ধুনীয়া। ইয়াৰ ব্লাউজ পিচবোৰ কেনেকৈ, ব্লাউজ পিচবিলাকত এনেকুৱা ৱৰ্ক থাকিব? এই শাড়ীবোৰ সাধাৰণতে কিমান মানৰ পৰা পোৱা যাব? বনাইছা ন, কিন্তু হোৱাইট আৰু ৰেডত বনাইছে, বহুত ধুনীয়া লাগিছে। হোৱাইট আৰু ৰেডৰ কম্বিনেশ্যনটো এনেও বহুত ধুনীয়া লাগে, আৰু এইটো চাওক ইমান বেছি ধুনীয়া লাগিছে, দেখিয়ে পোৱা গৈছে যে বহুত বেছি কমফৰ্টেবল, বহুত কমফৰ্টেবল, বহুত কমফৰ্টেবল, দেখিয়ে কাপোৰটো লাগে মানে বহুত বেছি কমফৰ্টেবল। এয়া চাওক ইমান ধুনীয়া লাগিছে, বহুত ধুনীয়া লাগিছে, কাপোৰটো বহুত ধুনীয়া, বহুত কমফৰ্টেবল হয় কিন্তু দেই। এইবোৰতো 30% অফ থাকিব, ইয়াতো অফ আছে বুলি কৈছে দেই। আহক মুঠতে, আৰু গৰমত পিন্ধা শাড়ী পাব, মেখেলা চাদৰ পিন্ধিব, জোৰোণত দিয়া পাব, চব পাব। আৰু এইযোৰ, এইটো কালাৰটো ইউনিক লাগিছে দেই, এইটো এটা কালাৰ আছে চাওক, এইটো এটা কালাৰ আছে, এইটো এইটো হৈছে আচলটো, এইটো একে বেলেগ ধৰণৰ, এটা কমলা ৰং টাইপ ন, কমলা ৰং, এইটো বৰ ধুনীয়া কিন্তু একদম মানে চেকচেকীয়া নহয়, ভাল লাগিছে, কিন্তু ভাল লাগিছে এইটো। তুমিতো কটন শাড়ীও বনোৱা ন? হয়, শাড়ীটো থাকে, কিন্তু শাড়ী বনাইছোঁ এতিয়া আমাৰ অসমীয়াসকলে মানে কালাৰটো বহুত ধুনীয়া দেই। কোনোবাই যদি য়েল্ল' ভাল পায় এখন শাড়ী য়েল্ল' শাড়ী ল'ব পাৰে দেই, চাওক ইমান ধুনীয়া আৰু একদম মিহি কপাহী সূতা, বহুত ধুনীয়া, বহুত ধুনীয়া কিন্তু দেই, হেণ্ডমেড, বহুত ধুনীয়া মিহি, আৰু কাপোৰ কালাৰ কম্বিনেশ্যন বহুত ধুনীয়া লাগিছে। আপুনি পিন্ধিলে মেখেলা চাদৰ পিন্ধিছেনে শাড়ী পিন্ধিছেনে একদম ধৰিব নোৱাৰে ন, সম্পূৰ্ণ শাড়ী, গৰমত পিন্ধিবলৈ বহুত কমফৰ্টেবল হ'ব, বহুত কমফৰ্টেবল। আৰু ব্লেক এখনো দেখিছোঁ, ৰয়েল ব্লু, এইটো বৰ ধুনীয়া দেই। এই শাড়ীখন চাওক আপুনি, দেখিছেনে এই শাড়ীখন ইমান ধুনীয়া ৰয়েল ব্লু, আৰু একদম এইটো ট্ৰেডিচনেল হেৰিয়াত বনোৱা হৈছে ন, এইটো গছমেৰী ডিজাইন, এইটো চাওক ইমান ধুনীয়া, বহুত ধুনীয়া লাগিছে দেই। আৰু এইটো চাওক,
এটো হইছে আসলটো বৰ ধুনিয়া। ইয়াৰ ব্লাউজ পিছবোৰ কেনেকৈ ব্লাউজ পিছ বিলাকত এনেকুৱা ৱৰ্ক থাকিব? এই শাড়ীবোৰ সাধাৰণতে কিমান মানৰ পৰা পোৱা যাব? হোৱাইট আৰু ৰেডত বনাইছে, বহুত ধুনীয়া লাগিছে। হোৱাইট আৰু ৰেডৰ কম্বিনেশ্যনটো এনেও বহুত ধুনীয়া লাগে, আৰু এইটো চাওক ইমান বেছি ধুনীয়া লাগিছে, দেখিয়ে পোৱা গৈছে যে বহুত বেছি কমফৰ্টেবল, বহুত কমফৰ্টেবল, দেখিয়ে কাপোৰটো লাগে মানে বহুত বেছি কমফৰ্টেবল। চাওক ইমান ধুনীয়া লাগিছে, বহুত ধুনীয়া লাগিছে, কাপোৰটো বহুত ধুনীয়া, বহুত কমফৰ্টেবল হয়। কিন্তু দেই এইবোৰতো 30% অফ থাকিব, ইয়াতো অফ আছে বুলি কৈছে দেই। আহক মুঠতে আৰু গৰমত পিন্ধা শাড়ী পাব, মেখেলা চাদৰ পিন্ধিব, জোৰোণত দিয়া পাব, চব পাব। আৰু এইযোৰ এইটো কালাৰটো ইউনিক লাগিছে দেই, এইটো এটা কালাৰ আছে চাওক, এইটো এটা কালাৰ আছে, এইটো এইটো হৈছে আচলটো, এইটো একেবাৰে বেলেগ ধৰণৰ, এটা কমলা ৰং টাইপ ন, কমলা ৰং, এইটো বৰ ধুনীয়া কিন্তু একদম মানে চেকচেকীয়া নহয়, ভাল লাগিছে, কিন্তু ভাল লাগিছে এইটো। চাওক বৰ্ডাৰটো বহুত ভাল কোৱালিটিৰ ইউজ কৰিছে, আৰু কাপোৰটো বহুত ধুনীয়া। এটা চিফন হ'ব নেকি? চিফন, কিন্তু চিফন মানে বহুত ধুনীয়া চিফন। আৰু আপুনি এবাৰ ব্লাউজটো মই দেখাব খুজিছোঁ, চাওক ব্লাউজটো বহুত ধুনীয়া ডিজাইনত বনাইছে। এই ব্লাউজটোৱে আপোনাৰ শাড়ীখন তুলি ধৰিব ন, বহুত গুৰুত্ব, হয় শাড়ীৰ ক্ষেত্ৰত বা মেখেলা চাদৰ ক্ষেত্ৰত চবতে ব্লাউজটোৰ ওপৰত বেছি গুৰুত্ব দিব লাগে ন। আমাৰ কাৰণে এতিয়া আপোনালোকক মই কেইটামান লেহেংগা দেখাওঁ, এইযোৰ চাওক, এইটো দেখিছেনে, মই আগৰটো দেখাম বুলি কৈ দিছিলো, টাইম নহলে এবাৰ দেখুৱাই দিছো, এইটো সামাৰৰ কাৰণে লেহেংগা, কিন্তু বহুত ধুনীয়া। এই লেহেংগাবোৰ কিমান পৰিব? কাপোৰটো কিন্তু বহুত ধুনীয়া দেই, চাওক আপুনি কাপোৰটো ধুনীয়া আৰু কমফৰ্টেবলো হ'ব ন, কমফৰ্টেবলো হ'ব, চাওক ইমান ধুনীয়া, বহুত ধুনীয়া, বহুত ভাল লাগিব। আৰু কইনাই কিন্তু মেহেন্দিৰ কাৰণেও পিন্ধিব পাৰি নেকি, এইটো হয় নাই কাপোৰটো, কাপোৰটো কালাৰটো গৰমত যিহেতু বহুত হেভি পিন্ধাতকেটেলিক কালাৰ দেখাবা, তেনেকুৱা কথা নাই, এইটো চাওক মেটেলিক কালাৰৰ ব্লাউজটো, ব্লাউজৰ ডিজাইনটো চাওক, আৰু এয়া চাওক, এয়া চাওক বহুত বেছি ধুনীয়া লাগিছে, চাওক এইটো ব্লাউজটো আৰু এইটো স্কাৰ্টটো, কালাৰটো বহুত ধুনীয়া ন, কইনায়ো পিন্ধিব পাৰে, কইনাৰ চাওক গ্ৰাউণ্ড পিন্ধিব খোজে, ইমান এটা ধুনীয়া গ্ৰাউণ্ড আপোনালোকে পিন্ধিব পাৰে, কোনো ধৰণৰ গৰম নুঠে দেই, এইটো ইমান ধুনীয়া ন, কাপোৰটো বহুত ধুনীয়া, একদম চফ্ট, ভিতৰৰ ফালে একো নালাগে, তোমাৰ মন কৰিছো ভিতৰৰ ফালে বহুত চফ্ট হয় ন, তথাপিতো বহুত আছে, এতিয়া এতিয়াও বহুত আছে, কালাৰটো বহুত ধুনীয়া ন, এযোৰ চাওক এযোৰ কাপোৰ, কোনোবা ছোৱালী মানুহে যদি এই কাপোৰযোৰ পিন্ধিব খোজে এযোৰ পিন্ধিব পাৰে, বিয়াত সাধাৰণতে ছোৱালীবোৰে মেখেলা চাদৰ প্ৰিফাৰ নকৰে নহয়নে,
মেখেলা চাদৰ প্ৰিফাৰ নকৰে কিন্তু এই কাপোৰযোৰ মানে নৰমেলি আপুনি দুপাটাৰ নিচিনাকৈও ল'ব পাৰে, যিকোনো কম বয়সৰ ছোৱালী খুব ধুনীয়া লাগিব, স্লিভলেছ ব্লাউজ ধুনীয়া লাগিব। এইখন চাওক, চাদৰখন মই আপোনালোকক আপোনাক দেখাই দিছোঁ, এইখন দেখিছেনে ইমান ধুনীয়া, ছাইডত ইমান ৱৰ্ক কৰা আছে ধুনীয়াকৈ, বহুত ধুনীয়া লাগিব। কম এজৰ ছোৱালীয়ে কিন্তু এইযোৰ ধুনীয়াকৈ পিন্ধিব পাৰে, কালাৰটো চামাৰৰ কাৰণে একদম ফিট। ব্লাউজটোতো ক'লে বনায়ে দিবা, বনাই দিয়া হ'ব, যেনেকুৱা ডিজাইনত পায় আপুনি ডিজাইনাৰ এযোৰ কাপোৰ ক'ত পায়? আৰু ধুনীয়া লাগিছে এইবোৰ চাওক, যিকোনো ইভেণ্টৰ কাৰণে আজিকালিতো ধুনীয়া ধুনীয়া, এইটো বহুত ধুনীয়া লাগিছে দেই, এইটো এটা গ্ৰাউন, এইবোৰ চাওক মই খুলি খুলি দেখুৱা নাই, এইবোৰ দেখিছেনে বহুত ধুনীয়া ধুনীয়া গ্ৰাউন আছে। ইয়ালৈ আহিলে আপোনালোকে কিনিব পাৰিব আৰামছে, আৰু আপোনালোকে বনাই যদি তেনেকে ধৰণে বনালেও তেখেতে ডিজাইন দিলে বনাই দিব। এখন হোৱাইটত বহুত ধুনীয়া লাগিছে, এই শাড়ীখন চাব লাগিব দেই মই ভালকে। এইবোৰ চাওক, অকল লেডিজৰ কাৰণে নহয় জেন্টছৰ কাৰণেও ৰখা যায়, আপোনালোকে ক'লে বনাই দিব, এইটো বহুত ধুনীয়া লাগিছে দেই, এইটো পিয়ৰ পাটৰ ৱাস্কট আপোনাৰ পৰিয়ালে ছোৱালীৰ কাপোৰযোৰৰ কালাৰৰ লগত মিলাইও পিন্ধিব পাৰে ন, এইযোৰ ৰিচেপশ্যনতো পিন্ধিব পাৰে, বহুত ধুনীয়া লুক। ফিউজন যিবিলাক কুৰ্তা থাকে পিয়ৰ টচৰ ওপৰত আপোনাৰ এইটো দেখিছে, বেলজিয়ামৰ ওপৰত, ৰয়েল চিল্ক বেলজিয়ামৰ ওপৰত কাম কৰা হৈছে, এইটো ফিউজন কৰি পেলাই এইটো বনোৱা হৈছে, চব বহুত ধুনীয়া লাগিছে। আৰু আপোনালোকে ক'লে যেনেকুৱা ডিজাইনৰ তেনেকুৱা ডিজাইনৰ বনাই দিম, একদম পিয়ৰ পাটৰ লগত আপোনাৰ এইটো ৰ চিল্ক ইউজ কৰি পেলাই বনোৱা গৈছে, পিয়ৰ পাটৰ লগত এইটো ৰ চিল্ক ইউজ কৰি পেলাই বনোৱা গৈছে, শ্বেৰৱানী বুলি ক'ব পাৰে, ফিউজন শ্বেৰৱানী, বহুত ধুনীয়া লাগিছে। আপোনালোকৰ ডিজাইন থাকিলে আহিলে বনাই দিয়া যাব, কাষ্টমাইজ কৰা হয়। আৰু এইফালে একদম প্ৰপাৰ যিটো ফাইটত বহুতে বিচাৰে, দিনত দৰাই খুব ধুনীয়াকৈ দিনত আপুনি ৰিচেপশ্যনত পিন্ধিব পাৰিব, ৰিচেপশ্যন যিটো থাকে এইবোৰ চব ভেৰাইটিজ আছে, চবটো দেখাই থাকিব নোৱাৰি, এইবোৰ বহুত আছে, ইমান দেখাই থাকিব নোৱাৰি। আৰু এইবোৰ চব দেখিছেনে ইমান ধুনীয়া ধুনীয়া আছে, আপোনালোকৰ যদি পাৰ্টি ৱেৰ এনেকুৱা গ্ৰাউন চিলাব খোজে, পাৰ্টি ৱেৰ ধুনীয়াকে গ্ৰাউন চিলোৱা যায়, এইবোৰ চব ভেৰাইটিজ আছে, আপোনালোকে আহি ডিজাইনটো ক'লে হ'ল ধুনীয়াকে। মেহেন্দি কাৰণে ন, বহুত ধুনীয়া লাগিছে দেই, দেখিছেনে আজিকালিতো মেহেন্দি, এটা হালধিটো পিন্ধিব পাৰি নি বাৰু, এইটো বহুত ধুনীয়া লাগিছে দেই, এইটো এতিয়া ওপৰটো কেনেকুৱা টপটো, এইটো থাকিব বহুত ধুনীয়া লাগিছে, বহুত ধুনীয়া লাগিছে, চাওক এইটো স্পেচিয়েলি এইটো মেহেন্দিৰ কাৰণে, চাওক বহুত ধুনীয়া লাগিছে এইটো। আজি মোৰ ভিডিঅ'টো ইমানখিনিয়ে, আপোনালোকে তাত এবাৰ ভিজিট কৰিব আৰু ধুনীয়া ধুনীয়া বিয়াৰ কাৰণে কাপোৰ কিনিব, বহুত ৰিজনেবল দামত পোৱা যায়। আৰু অন্য এটা ভিডিঅ'লৈ আপোনালোকৰ ওচৰত মই পুনৰ আহিম, আৰু নেক্সট ভিডিঅ' মোৰ অলংকাৰ পাব, আজিলৈ আহোঁ, বাই বাই, ভালে থাকক।